নমস্কাৰ বন্ধুসকল, গভজবিন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম গুৱাহাটী ইউনিভাৰ্চিটিত মুকলি হোৱা পদবিলাকৰ বিষয়ে। ভিডিঅ'টোলৈ আগুৱাই যোৱাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা নটিফিকেশ্যন আইকনটো দবাই লওক, এনেকুৱা ধৰণৰ লেটেষ্ট ৰিক্ৰুইটমেণ্ট নিউজবিলাক পাবৰ কাৰণে। গুৱাহাটী ইউনিভাৰ্চিটিত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ। পোষ্টৰ নাম হৈছে ফিল্ড ৱৰ্কাৰ, নাম্বাৰ পোষ্ট এটা, চেলাৰী মানে দৰমহা। এই পদটোৰ কাৰণে আপোনালোকক প্ৰতি মাহে 15,000 টকাকৈ দৰমহা দিয়া হ'ব। এডুকেশ্যন কলেজন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক প্ৰভিন ৰেকৰ্ডছৰ, ব্ৰিডিং আৰু কালচাৰৰ 2 বছৰৰ কাম কৰাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এইজ লিমিটেশ্যন, এই পদটোত এপ্লাই কৰোঁতে আপোনালোক 21 বছৰৰ পৰা তলত আৰু 45 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। এপ্লিকেশ্যন ফিজ নট মেনশ্যন, মানে এই পদটোত এপ্লাই কৰোঁতে আপোনালোকক 1 টকা এপ্লিকেশ্যন ফিজ দিব নালাগিব। হাউ টু এপ্লাই গুৱাহাটী ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট 2019 ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল, ইয়াৰ কাৰণে এডভাৰ্টাইজমেণ্টখন পাব্লিছ হোৱাৰ 10 দিনৰ ভিতৰত এপ্লিকেশ্যন ফৰ্মখন ডক্টৰ দণ্ডধৰ শৰ্মা, প্ৰফেচাৰ এণ্ড প্ৰিন্সিপাল, ইনভেষ্টিগেটৰ ডিপাৰ্টমেণ্ট অৱ জিঅ'লজি, গুৱাহাটী ইউনিভাৰ্চিটিত পঠিয়াই দিব লাগিব। ইম্পৰ্টেণ্ট ৱেবলিংছ ফৰ গুৱাহাটী ইউনিভাৰ্চিটি ৰিক্ৰুইটমেণ্ট 2019, এই লিংকেইটা মই মোৰ ৱেবছাইট www.govjobinassam.com দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পাৰে, নাইবা এইবোৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন আপোনালোকে খোজে ইয়াত ক্লিক কৰিব, আৰু যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটোত ভিজিট কৰিব খোজে তেনেহ'লে ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।